নমস্কাৰ, ডিটেইল চেনেলকে স্বাগতম জনাই এতিয়া আজিৰ প্ৰথমটো খবৰৰ মাজলৈ। অসমৰ ভূমিত পুনৰ নগৰ অটপালি, ন ন কৌশল অৱলম্বন কৰি অসমৰ ভূমিত উদ্যোগ স্থাপনৰ চেষ্টা নগৰ। সৰু পথাৰৰ চুঙাজনৰ অসমৰ ভূমিত নগৰ আগ্ৰাসন। তদুপৰি অসমৰ ভূমিতে নগাই গাঁও সাজি দিছে ন ন নাম। এই সন্দৰ্ভত দনকিৰি প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰিলে সীমান্তবাসীয়ে। চিৰাঙৰ বিজনীত খুৰা পাই চালকৰ বিৰুদ্ধে আৰক্ষীৰ তীব্ৰ অভিযান। পাইপ লগাই ইজনৰ পিছত সিজনক পৰীক্ষা কৰিলে আৰক্ষীয়ে। চীনত কোভিডৰ ভয়ংকৰ সংক্ৰমণে চিন্তাত পেলাইছে ভাৰতক। চীনৰ সংক্ৰমণক লৈ এতিয়া উদ্বিগ্ন ভাৰত। আজি দিল্লীত কেজৰিৱাল চৰকাৰৰ এই সন্দৰ্ভত বহে গুৰুত্বপূৰ্ণ বৈঠক। কোভিডক লৈ নতুন নিয়ম আনিব পাৰি এইবাৰ কেজৰিৱাল চৰকাৰে। বিধানসভাৰ শীতকালীন অধিৱেশনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ ঘোষণা। বৃদ্ধি কৰা হ'ল বসুন্ধৰা 2.0 আবেদনৰ সময়সীমা। এতিয়া 10 জানুৱাৰীৰ পৰিৱৰ্তে 31 মাৰ্চলৈ বৃদ্ধি হ'ল এই সময়সীমা। এতিয়া মিছন বসুন্ধৰা 2 হ'ল, এইটোত আবেদন কৰিব 100 জনে, হয়তো 80 জনে পাব, কিন্তু 80 জনেতো পালে 75 বছৰে নোপোৱা। তাৰমানে তাৰপিছত আকৌ মিছন বসুন্ধৰা 3 হ'ব, কিন্তু এটা এটাকৈ সকলো সমস্যা, মাটি বাৰীৰ সমস্যা এটা পৰ্বত শেষ কৰিব নোৱাৰি। এতিয়া ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে লৈ আহিছো এক গুৰুত্বপূৰ্ণ খবৰ। ডিচেম্বৰ মাহত মুকলি হবলৈ গৈ আছে ঠিকাভিত্তিক আৰু নিয়মীয়া শিক্ষক পদৰ বিজ্ঞাপন। মোট 3,000তকৈ 30টা নিয়মীয়া শিক্ষক আৰু 599টা ঠিকাভিত্তিক শিক্ষক পদৰ বিজ্ঞাপন মুকলি হোৱাৰ কথা সদনত ঘোষণা কৰিলে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে। আজিলৈ বাতৰি ইমানেই, নমস্কাৰ।